নমস্কাৰ বন্ধু বান্ধৱীসকল, লাটু মেধি ইউটিউব চেনেলটোৰ তৰফৰ পৰা আপোনালোকলৈ স্বাগতম জনাইছোঁ। আজি মোৰ এই ভিডিঅ'টো ছাগলীৰ ওপৰত উপস্থাপন কৰিম বুলি ভাবিছোঁ। বন্ধু বান্ধৱীসকল, মই আগৰ ভিডিঅ'বোৰত কৈছিলোঁ যে ছাগলীৰ কাহ হ'লে আপোনালোকে ফাৰ্মাচীত উপলব্ধ কিছুমান মেডিচিন প্ৰয়োগ কৰি কাহ নিবাৰণ কৰিব পাৰে। আৰু কিছুমান এনেকুৱা ধৰণৰ ঔষধ আছে যিবোৰ আমাৰ ঘৰুৱাভাৱে উপলব্ধ, সেইবোৰ আপোনালোকে প্ৰয়োগ কৰিও কাহ নিবাৰণ কৰিব পাৰে। বন্ধু বান্ধৱীসকল, আমাৰ ঘৰত উপলব্ধ যিবোৰ তুলসী পাত আছে, তুলসী পাতৰ ৰসটো আপোনালোকে খুৱাইও কাহ নিবাৰণ কৰিব পাৰে। আৰু খাটি মিঠাতেল, তাৰপিছত তাৰ লগত হালধি গুড়ি মিক্স কৰি পেলাই চিৰিঞ্জত ভৰাই পেলাই আপোনালোকে খুৱাইও তাৰ পৰা নিবাৰণ কৰিব পাৰে। আৰু খাটি সৰিয়হৰ মিঠাতেলটো এই নাকত দি পেলাই পৰিত্ৰাণ পাব পাৰে। আৰু ইয়াত খাটি সৰিয়হৰ তেলটো তালুত, আপোনালোকে দেখিছে, তালুত দি পেলাই আপোনালোকে কাহৰ পৰা পৰিত্ৰাণ পাব পাৰে। বিশেষভাৱে গৰমৰ ছিজনত অলপ দিগদাৰ হয়, কিন্তু আপোনালোকে ৰাতি দিব, তাৰ পৰা সুফল পাব। বন্ধু বান্ধৱীসকল, আপোনালোকে কাহৰ পৰা পৰিত্ৰাণ পাবলৈ যিখিনি আপোনালোকক ক'লোঁ, আপোনালোকে নিশ্চয় মোৰ কথাখিনি আপোনালোকে জানিব পাৰিলে আপোনালোকে এইখিনি কৰক, আপোনালোকে সুফল পাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানতে এৰিছোঁ। ধন্যবাদ। জয় অসম।